নির্মলাদার লগত জীবনৰ প্ৰথম সুদনৰ হোৱাত। মোৰ নাম পলি। পাঁচ বছৰমান আগৰ কথা, মই তেতিয়া উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্গৰ ছাত্ৰী। আমাৰ ঘৰত মই আৰু মা দেউতা দেউতা নগাঁও উপায়ুক্তৰ কাৰ্যালয় উচ্চ বৰ্গত হয়। মই এজনী ক'বলৈ গ'লে বৰ ধুনীয়া ছোৱালী, ওখ, 5 ফুট 2 ইঞ্চি, তানপুৰৰ দৰে নিতস্ব মংগল টপিনা, 34 ইঞ্চি চাইজৰ ব্ৰা পৰিহিত। মই এজনী যদি ক'বলৈ বাটৰ ডেকাই দৰা লাগি চাইছোঁ, সেই চাবোনে কাৰোবাৰ আছিল লুলু পতা, কাৰোবাৰ মমতা। আৰু কত যে কি বুজাব ভাকাই নাই। কিছুমান ডেকা ল'ৰাৰ চাবনিবোৰত গাটো হিৰখিৰাই যায়, অ' যেন খাই নে পেলাব, একেবাৰে ঘৰত আহি মনত পেলাওঁ আইনাখনত চাই চাই কোনটো ৰলাই মোলৈ কেনেদৰে চাইছিল। মোক দেখি চাগে খুব সুধিবলৈ মন যায় দেহি, সি সি ভাবি ভাবি মোৰ পেণ্টিটি তি যায়। উত্তেজনাত বাথৰুমলৈ গৈ আঙুলি মাৰা বুজকণতে পুষ্পিতা হোৱাৰ আগল বঢ়াই লগৰ মুখত শুনিছিলোঁ সুধা সুধিৰ কথা। শুনাৰ দিনা ইমান চেক্স উঠিছিল যে কৈ বুজাব নোৱাৰোঁ। মোৰ সময় বয়সৰ লীনাই এদিন কৈছিল, ঐ এটা কথা জানানে? নাই। কি? সুধা সুধিৰ কথা। কি সুধা সুধি? ল'ৰাবোৰে যে বাইডাল আমাৰ এই প্ৰস্ৰাৱ কৰা বুজখনত ভৰাই ওলোৱা সময় কৰে। ভূত, কি বাজে কথা ক'বা। সঁচা কথা, অ' ইমান ভাল লাগে নহয়, পিছত কৰিম গম পাবি। এহ নকৰোঁ দে, এইবোৰ কেতিয়া লীনা তেতিয়া গাভৰু হোৱা ছমাহ হৈছিল, মই তেতিয়া হোৱা নাই। খুদুৱাই থকা মনটো মই সুধিছিলোঁ, আকৌ তই কৰি পাইছা তাৰমানে? লাজ কৰি মোৰ কাৰণে উচলি মুখখন আনি তাই কৈছিল, নকৰিবি আৰু কক কাকো, মোক ৰমেন্দাই কৰিছে, তই গাভৰু হৈ ল, তকে কৰিবলৈ ক'ম। গাভৰু হ'লে কৰি ভাল লাগে, কিনো কথা ক'ব, মই আজি মোক সুধি চাম। উৎসৱ খাই লীনাই মোৰ মুখত থোপা দি কৈছিল, ঐ মাৰক নক'বি, মূৰ্খ, গালি দিব, মাৰে বাপেৰে কাম কৰি থাকে ৰাতি ৰাতি, তোক জনাই জানো, ধেত মাহঁতে কি কৰিব, আন একো কাম কৰে, মুখত ৰাতি হাৰে থাকি টিফিনত ভাও জুৰি গম লাগিছোঁ। তাই মোক গোটেই কথাবোৰ বুজাইছিল। এফালৰ পৰা দুপৰীয়া আমাৰ ঘৰটোত সেই সময়ত কোনো নাছিল। মোক বুজাই বুজাই তাই নিজৰ ফ্ৰকটো খুলি বুকুখন দেখাই কৈছিল, এয়া চা মোৰ বুকুখন কিমান ধুনীয়া, ইয়াৰ ৰমেন্দাই পিহি পিহি ডাঙৰ কৰিছে, চাওঁ অকণমান পিহি দেচোন বুলি মোৰ এখন হাত লগাই দিলে লীনাই তাইৰ বুকুত। মই পিহি দিলোঁ তাইৰ স্তন দুটা লীনাই চকু মুদি দিছিল, আৰামত কৈছিল, ৰমেন্দাই পিটিকি দিলে আৰু ভাল লাগে, অ' এইবুলি কৈ উচ আচ কৰিবলৈ ধৰিলে। মোৰ অকণমান উঠি আহিব ধৰা পিয়া দুটা মোহাৰি দিছিল তাই কাপোৰৰ ওপৰতে। তেনেদৰে মোহাৰি দিয়াত মোৰো কিবা এটা ভাল লাগিছিল। বিচনাখনলৈ গৈছিলোঁ আমি দুজনী তাইৰ কথামতে, দুয়োজনী লেংকা হৈ ইজনে সিজনে চিকুটি চিকুটি কৰিছিলোঁ। পুষ্পিতাই নহ'লে মোৰো বহুত চাক চুটিছিল সেইদিনা, মই তাইক সুধিবলৈ ধৰিছিলোঁ সেইদিনাৰ পিছত যেতিয়া তেতিয়া ৰমেন্দাৰ বাইডাল ভৰাই দিওঁতে কেনে লাগিছিল বুলি। সুধিছিলোঁ মোৰ দুদু দুটা কেতিয়া ডাঙৰ হ'বলৈ না, তোৰ দুদু ইমান মৰম লগা ধুনীয়া হৈ পৰিছে। মোৰ কথাত তাই কৈছিল যে চিন্তা কৰিব নালাগে, সময়ত সকলো হৈ গৈ থাকিব। তাৰ দুদিনমান পিছতে এদিন ৰাতি টিউমনি ভাও জুৰি থাকোঁতে গম পালোঁ দেউতা মাক সুধাটো লীনাক পিছদিনা ক'লে। তাই হাঁহিলে আৰু ক'লে, তেতিয়া মাৰ বাপেকৰ মাত নিদিলে, ক'লে মই কওঁতে যে মাৰক সুধিম বুলি কৈছিলোঁ, মই নামাতিলোঁ। তাৰ এমাহ পিছতে মই পুষ্পিতাক কৈছিলোঁ লীনাৰ লগত মোৰ জন কথা বাৰ্তা হৈ থাকিল যদি বেছিদিন হ'বলৈ নাপালে।
কারণ আমার দেউতা ডিব্ৰুগড়লৈ ট্ৰেন্সফাৰ হৈছিল। মই ঘাবুৰ হোৱাৰ ডেৰ মাহ পিছতে এইকেইদিন লীনাৰ লগত প্ৰণ ভিডিঅ' মনে মনে চাইছিলোঁ। দুদিন তাই ঘৰৰ পৰা লুকুৱাও না ভাইকৰ মোবাইলটোত তাইৰ বুজকৰ ৰমেন্দ্ৰই চুপা। আৰু তাইও ৰমেন্দাক বাইডেল চুপাৰ কথা বিশ্বাস কৰিব টান পাইছিলোঁ। যদিও প্ৰণ ভিডিঅ'ত এইবোৰ দেখি পাগল হৈ গৈছিল, কেতিয়ানো মোৰ বুজকণ কাৰোবাক মোক দিয়া। কেতিয়াবা চুদাম বুলি আইচক্ৰীমৰ দৰে কাৰোবাৰ বাৰী এডাল খুব চুৰিবলৈ ইমানে যে মন গৈছিল, কি ক'ম ভাবিছিলোঁ ৰমেন্দ্ৰৰ হতুৱা চুদাম লীনাক কৈ। পিছে দেউতা বদলি হৈ আশা চেঁচা পানীত পতি ডিব্ৰুগড়লৈ আহি বৰ নিৰাপত্তাৰ মাজত থাকিব লগা হ'ল। দেউতাই ইয়াতে মাটি কিনি ঘৰ বনালে, মই সেই কলকৈ ওলাবলৈ নোৱাৰোঁ অকলশৰে স্কুলৰ বাদে ছোৱালী বুলি কৰিব লগা সকলো দায়িত্ব পালন কৰিছিলে মা দেউতাই। তাৰ মাজত কিছু সময় অকলে থাকিবলৈ পালে প্ৰণ ভিডিঅ' চাওঁ, বছৰত আঙুলি সোমাওঁ, বাথৰুমত দেৰিলৈকে থাকিলেও মায়ে মাত দিয়ে, মুঠতে কাকো চুদাবলৈ নাপাওঁ নেকি বুলি মনটো হাহাকাৰ কৰি উঠিছিল। তাৰ মাজতে এবাৰ ভগৱানলৈ চকু মেলি চালে। আমাৰ কাষৰে ঘৰটোত যিটো পৰিয়াল থাকে তেওঁলোকক আমাৰ দৰে তিনিজনে মাক বাপেক আৰু পুতেক, পুতেকে এতিয়া বাংগালোৰত মেনেজমেণ্ট পঢ়ি আছিল। নামটো নিৰ্মল। বন্ধু পুতেক ঘৰলৈ আহোঁতে তেওঁলোকৰ ঘৰলৈ আমাক সৰু ফুৰিলে ভাত খাবলৈ মাতিছিল। নিৰ্মলৰ মাক দেউতাকে আমাৰ ঘৰলৈ প্ৰায় অহা যোৱা। নিৰ্মলৰ লগত সেইদিনা চিনাকি হৈছিল মোৰো। নিৰ্মলৰ লগত চুদা চুদি কৰিবলৈ চাগে বৰ ভাল লাগিব বুলি মই কিয় জানো ইমানেই ভাৱ আছিল যে সেই ভাৱ লুকুৱাবলৈ মই গহীন হৈ দেখিবলৈ চেষ্টা কৰিছিলোঁ। দুদিনমান ভিতৰত নিৰ্মলৰ লগত মোৰ ঘনিষ্ঠ বাঢ়িল। মোলৈ মেছেজ কৰে নিৰ্মলৰ হোৱাটছএপত, ধেমালিয়ে ভিডিঅ' দিয়ে, মা দেউতাকে নিৰ্মলৰ লগত ওলাই যাব দিয়ে। নিৰ্মলদাই আবেলি কৰবালৈ কেতিয়া ফুৰিবলৈ লগ ধৰিলে বাধা নিদিয়ে। এদিন বগীবিল দলং পালোগৈ বাইকত গৈ। বাইকত যাওঁতে মই নিৰ্মলদাক পিঠিত পিয়া দুটা লগা লগা বুলি ভাবি লাজতে নোৱাৰিলোঁ। বুজকণ ইমানে পিৰপিৰাইছিল যদি কোনোমতে শান্ত হৈ থকাৰ চেষ্টা কৰিলোঁ। জপৰে যেন হাৱটি ধৰি নিৰ্মলদাক গৈ থাকোঁতে কিন্তু লাজত নহ'ল। নিৰ্মলদালৈ খং উঠিছিল অকণমান যে আগভাগ লৈ নেদেখুৱালে চেক্সৰ ক্ষেত্ৰত। মোৰ সন্দেহ হয় হে জানোচোন লাজ পাম মই ঢিলা হৈ দেখিলোঁ। কিন্তু নদীৰ পাৰত ৰোহিত কথা পাতি থাকোঁতে ঘপকৈ আচৰিত কৰি কেইটামান কথা সুধি পেলালে নিৰ্মলদাই। অ' পুলি কথা এটা কওঁ। মই ভাবিলোঁ আইলা বুলি ক'বনে বেলেগ কিবা ক'ব, চুদি বুলি দিবা নে বুলি সুধিলে। বাৰু মই কি উত্তৰ দিম, সি সি এনেকৈ ধেমালি তেনে ভাৱে মনলৈ আহিল। তুমি বৰ ধুনীয়া, পিছে বয়ফ্ৰেণ্ড আছেনে? কওক নিৰ্মলদা। নাই মিছা কৈছা, সঁচা তেনেহ'লে চুমা খাই পোৱা নাই। তুমি মিছাকৈ ক'লে নিৰ্মলদা কি যে কয়। নিৰ্মলদাই আৰু চেক্সো কৰিটো পোৱাই নাই, চুমা খাই পোৱাই নাই তেতিয়া নহয় জানো। মই হতভাগে এনেকৈ যে সুধিব দিব পাৰে নামাতিলোঁ। একো গধূলি হ'ব ধৰিছিল। পুলি বিয়া পালে নেকি? নামাতিলে যে বিয়া পালে কৈ দিলোঁ হা, কিয়নো তুমি ইমান চেক্সি দেখাত। মোৰ খুব সুধিবলৈ মন গৈছিল জানো। মোক চোৰ এটা মাৰিলে মাৰা, কৈ শান্তি পাইছোঁ মই কথাটো কৈ। এইবুলি নিৰ্মলদাই উচপি উঠিল। মোৰ যে ইমান আনন্দ লাগিছিল শুনি তথাপি লাগজত সংকোচত নিজক দেখুৱাই দিব পৰা নাছিলোঁ। ময়ে বিয়া পাইছোঁ বুলি ভাবি নিৰ্মলদাই পুনৰ কৈছিল, পুলি চুদিবলৈ বাৰু নালাগে দিব, যদি নিদিয়া চুৱা এটা দিয়েনে। এইখিনি কোনে দেখা নাই। মই নামাতিলোঁ কিন্তু আকৌ হাতটোতে চুদা চুদি কৰিবলৈ পোৱাৰ সুধি পুতিটো হেৰুৱাই ভয় লাগিল। মই নিজকে নেদেখালোঁ, এতিয়া নিৰ্মলদাই চুদাৰ আশা বাদ দিব। মই নমাতা যেন দেখি নিৰ্মলদাক ওচৰ চাপি মোক আঁকোৱালি লৈ চুমা এটা আঁকি দিলে উঠত লাহেকৈ।
নির্মলদার উচবি এতিয়া আছে চুমাটো খাই অলপ আঁতৰিলহি মই এৰাবলৈ চেষ্টা কৰা দেখি তাৰ বাহুৰ বন্ধনৰ পৰা মই ক'লো মোৰ অনুমতি নোহোৱাকৈ কিয় চুমা দিলা তুমি চৰি পলি মই তুমি ৰাজী বুলি ভাবিছিলোঁ মনে মনে পকা দেখি মই গহীন হৈ ক'লো অকল চুমা দিলেই নহ'ব কৰিলে সকলো কৰিব লাগিব আগত যিখিনি গৈছিলা আনন্দত নিৰ্মল দাই মোলৈ চালে মই লাজটো বেলেগ ফালে চালোঁ চকু চকু নেফলাই আন্ধাৰত নামি আহিছিল মোক গৰমা মাৰি ধৰি ওপৰ জুৰি চুমা খাই নিৰ্মল দাই মোৰ এখন হাত তাৰ পেণ্টৰ ওপৰত দি ক'লে এই সজনী তোমাৰ নামত চোৱা মোৰ এইডাল কিমান কষ্ট খাই আছে আনন্দত ময়ো উপচুপি উঠিলোঁ মোৰ ইষ্টন দুটা কাপোৰৰ ওপৰত তিতিবলৈ ধৰিলি নিৰ্মলদাই মই নিৰ্মলদৰ ঘৰ মাৰি ধৰিলোঁ বলাও যাওঁগৈ আজি ৰাতি তোমাক কৰিমগৈ হা ইয়াতে কোনোবা আহিব পাৰে বলা দু আহি ঘৰ পালেহি ডাঙৰ হোৱাৰ পৰা মোৰ হেৰি কথা বেলেগ আছিল দেউতাহঁতৰ ৰুম আৰু মোৰ ৰুমৰ মাজত কৰিডৰ এটাও আছিল গতিকে নিৰ্মল দাক ৰাতি মোৰ ৰুমলৈ আহিব দিয়াত অসুবিধা নাছিল নিৰ্মল দাহঁতৰ ঘৰৰ চেকেণ্ড ফ্ল'ৰত চাওক আৰু আমাৰ চেকেণ্ড ফ্ল'ৰত চাওত লগালগি ওপৰতে আহিব পাৰি আমি ফাৰ্ষ্ট ফ্ল'ৰত থাকোঁ গতিকে ৰাতি ভাত খাই মা দেউতাক খোৱাৰ পিছত নিৰ্মল দাই মই অপেক্ষা কৰিলোঁ চৌদিন খোৱাৰ আনন্দত মই আত্মহাৰা হৈ পৰিছিলোঁ মই ভোজকৰি দি পানী ওলাই আহিছিল কামনাত ৰুব নোৱাৰি আঙুলিটো ভৰাই আছিলোঁ নিৰ্মল দাই মোবাইলত মেছেজ দিয়াত আগবাঢ়ি লৈ আহিলোঁ সৰ্প নাই ৰুম সোমাই নিৰ্মল দাই মোক উলংগ কৰি পেলাই কুৰ্তিটো খুলিলে নিজৰ নিৰ্মল দাই উলংগ হৈ পৰিল বাপৰে বাপ নিৰ্মল দাৰ বাৰীডাল দীঘল ন ইঞ্চি ন ইঞ্চিমান হ'ব এডাল ভৰাই দিলে মোৰ বুজ দুখন ফাটি যাব আৰু দুখ পাইছোঁ লাহে লাহে টিপক আৰু সিটোত ৰুমত মাহত আছে হা মনে মনে মোৰ দুদুৰা টিপি টিপি মহাৰিবলৈ ধৰিলে নিৰ্মল দাই আহ মোৰ খুব ভাল লাগিল অস্ফুট স্বৰেৰে ক'লে ঐ সঞ্জনী তোমাক দেখাৰ দিনাৰ পৰা মই চিদিবলৈ পাগল হৈ আছোঁ অহ মোৰো খুব মন গৈছিল অ' নিৰ্মল দা মোৰ প্ৰিয় দুটা এবাৰ এটা চুপে আনটো টিপি মই উত্তেজনা চটফটাবলৈ ধৰিলোঁ মোৰ ভোজখন যেতিয়া মোক দিলে মই যেন চেক্সত গলি গলি শেষ হৈ যাম তেনে লাগিল ভোজখন চেলেকি চেলেকি খাই নিৰ্মল দাৰ এবাৰ মোৰ মুখত তাৰ বাৰীডাল লগাই দিলে চুপি দিয়া সঞ্জনী ঘীণ লাগে মোৰো একো নহয় চুপানো মোৰ মুখত তাৰ বাৰীটো ভৰাই দিলে ঘীণ লাগিছিল যদি ইমান দিনৰ আগৰ পৰা ভবা কামটো কৰিবলৈ পাই মোৰ ভাল লাগিব খুব নিৰ্মলদাই মোৰ মুখৰ চুলি কোচা আলফুলকৈ মোহাৰি দিলে মই বাইডাল অলপ অলপকৈ চুহি থাকিলোঁ ধৰিলোঁ দহ মিনিটমান পিছত নিৰ্মলদাই মোক চিট কৰি শুৱাই লৈ বাইডাল বুচত লগাই দি সুধিলে তুমি আগত নাই কৰা নহয় অলপ বিষাব পাৰে চিন্তা নকৰিবা হা নিচিংগিৰি বাদে মাহেকীয়া হ'বলৈ কিমান দিন আছে পাঁচদিন অ' হ'ব তেনেহ'লে মাল ফেলাব পাৰিম অ' সঞ্জনী লাগো বুলি এটা ঠেলা মাৰিলে লাহেকৈ নাই নহ'মাল মই ফুটাটো তাৰ বাইডাল পুনৰ ঠিক কৰি লৈ হেঁচা এটা দিলে নাই আকৌ ওলাই আহিল তিনিবাৰ জোৰে এটা হেঁচা মাৰি দিলে মই বিষত কিকাই উঠিলোঁ চিঙৰি যাওঁ বুলি সি মোৰ মুখত সোপা আগতেই দিছিল বহুত দুখ পাইছোঁ নিৰ্মল দা উলিয়াই দিয়া না মোৰ চকু চলচলীয়া হৈছিল ৰ'বা আৰাম পাবা লাহে লাহে এইবোৰ উলিয়াই দুই মিনিটমানত ৰৈ বাইডাল ওলোৱা সোমোৱা কৰিব লাগিল ধীৰে ধীৰে কিছু সময়ৰ পিছত বিষটো কমি আহিল আৰু মোৰ ভাল লাগিব ধৰিল তাৰ ঠাপৰ লগত মিলাই মই কঁকাল দাঙি দিবলৈ ধৰিলোঁ ভাল লাগিছেনে এতিয়া
ও বৰ ভাল লাগিছে মই হাবুটি ধৰি কলো মোক তুমি সদায় সুধিবা দে যান ও যান মোক খুব সুধিবা হা আহ ও যান নিৰ্মদা বাৰী স্পীড বাঢ়ি আহি বুলি ধৰি মধুসূদন গাই শোকত আনন্দ থাকিব নোৱাৰা নহয় নিৰ্মলদাক পালে মুখে মুখে কামুৰিবলৈ ধৰিলো তোমাক মই খুব চুধিম দে সঞ্জনী সদায় চুধিম হা এইদৰে আধা ঘণ্টামান চুধাৰ পিছত নিৰ্মলদাৰ বীজ পেলালে মোৰ বুচুত আহ কি যে ভাল লাগিছিল মোৰ সৌন্দৰ্য ভাঙি তেজ ওলাইছিল বিচনাৰ চাদৰখন মায়ে দেখাৰ আগতে এই কাইলৈ ধুই পেলাম বুলি ভাবিলে সেই ৰাতি চাৰিবাৰ চলিল আমাৰ মাজত চুধু চুধু ৰাতিপুৱাৰ সময়তে নিৰ্মলদাৰ মোৰ ওচৰৰ পৰা গৈছিলগৈ পূজাৰ বন্ধত থকা কেইদিন প্ৰায় নিৰ্মলদাক মোক চুধিছিল ৰাতি ৰাতি এদিন দিনে তেওঁ চুধিছিল ইহঁতৰ ঘৰলৈ মই যাওঁতে কোনো নথকা সি বাঙালীলৈ গুচি যোৱাৰ পিছত মোৰ দুদিনমান বৰ বেয়া লাগিছিল আহিলে মোক চুধি থৈ যায়হি কিন্তু তাৰ অহা হেৰেং তিনি মাহমূৰত আহে মই বাকী সময়ত থাকিব নোৱাৰা চুধন খোৱাৰ বেলেগ ব্যৱস্থা কৰিলে সেয়া পিছৰখিনিত লিখি এই জনাম ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ আৰু এনেকুৱা ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক থেংকছ ফৰ ৱাচিং